মেঘালয়ৰ নিচিনাকৈ অসম কেবিনেটে প্ৰস্তাৱ ল'ব নোৱাৰে নেকি? মেঘালয়ে কেনেকৈ হিন্দু নাগৰিকত্ব বিধেয়ক বিৰোধিতা কৰিলে? নতুন ফৰ্মুলা আগবঢ়ালে বিজেপি বিধায়ক অতুল বৰাই। এইজন দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা। ইতিমধ্যে অতুল বৰাই নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ। এইজন অতুল বৰাই বুধবাৰে অতনু ভূঞাৰ জনপ্ৰিয় অনুষ্ঠান স্পষ্টবাকত অংশগ্ৰহণ কৰি কেবিনেটে কি কৰিব পাৰে তাৰ এক প্ৰস্তাৱ আগবঢ়াইছে। এটা হিচাপ আছে দেই, সেই হিচাপটো হৈছে কি, মন্ত্ৰীসভাখন মুখ্যমন্ত্ৰীৰ সৈতে মিলি পেলাই ১৮জন, ১৮জনৰ এজন হ'ল মুখ্যমন্ত্ৰী, গতিকে ১৭জন, ১৭জনৰ ভিতৰত ৫জন ৰাজ্যিক মন্ত্ৰী, এই ৫জন ৰাজ্যিক মন্ত্ৰী, ৰাজ্যিক মন্ত্ৰী কেবিনেটত থাকিব নোৱাৰে, কেবিনেট মন্ত্ৰী ১২জন, ১২জনৰ ৬জন হৈছে আমাৰ বিপিএফ আৰু এজিপি, এই ৬জন কেবিনেট মন্ত্ৰীয়ে যদি কয় এইখন বিল আমি বিৰোধিতা কৰিব লাগে, বিজেপিৰ ৬জনে যদি নকয় সমান সমান হ'ব, সমান সমান হ'লে প্ৰিচাইডিং অফিচাৰৰ দৰে, প্ৰিচাইডিং অফিচাৰৰ নিচিনা চি এমে ক'ব, তেতিয়া আচল বক্তব্যটো চি এমে ৰাখিব পাৰিব, যে চি এমে দিল্লীক ক'ব পাৰিব কেবিনেটত ৬জনে আপত্তি কৰিছে, ৬জনে সমৰ্থন কৰিছে, কিন্তু মই সেইকাৰণে এই বিলখন হেৰি বিৰোধিতা কৰাটোৰ বাহিৰে মোৰ বেলেগ ৰাস্তা নাই, চি এমে ক'ব পাৰে। উল্লেখযোগ্য যে অতুল বৰাই লগতে কয় মন্ত্ৰীসভাত তেওঁ থকাহেঁতেন মুকলিভাৱে এই আইনৰ বিৰোধিতা কৰিলেহেঁতেন। ব্যুৰো ৰিপৰ্ট, DY365।